ক'লে নে কিটাই টোপনি খোৱাই দিয়া। এইবাৰ আমাৰ পূজা কি হ'ব হে চাই চাই চোৱা, বেয়া বেয়া হ'ব বুলি ক'ব লাগিব, ঘৰটো এইটো ভাঙি থাকিলে। দুৰ্গা পূজা টাইমত হেনো হেৰি মানে গছপুলি বা ৰবাব টেঙা পুলি এনেকুৱাবোৰ খুব বিকে, চাবচোন ৰুব লাগে বুলি কয়। আমাৰ এতিয়া সেই বাৰীখনত কি হৈছে, কলগছ নাই। আমাৰ কলগছ পুলি দুটা ৰোৱা হৈছে, এইটো এটা, এইটো এটা আৰু এইটো এটা। এতিয়া কথা হ'ল কি, দেৱালীত যেতিয়া দীপনিতা পাতে, দীপনিতাত আপোনাৰ হেৰি কি কয় কলগছ যিহেতু দিয়ে, আমাৰ এতিয়া কলগছ দিবলৈকে নাই। আৰু এটা কথা হ'ল কি, এটা বেয়া বেয়া হ'ব বুলি ক'ব লাগিব, ঘৰটো এইটো ভাঙি থাকিলে, এইটো দেখিছেনে, এইটো ভাঙি থাকিলে, এইটো বৰ বেলেগকৈ ভাগি থাকিলে। এতিয়া মানে কি হয়, কাম কৰিবলৈও মই মানুহ আনিব পৰা নাই। আচলতে এইটো ব্ৰইলাৰ ফাৰ্ম আছিলে, ব্ৰইলাৰ ফাৰ্মৰ এখন বাৰাণ্ডা আছিলে, ভাগি থাকিলে। এতিয়া কাম কৰিবলৈ মানুহ আনিব পৰা নাই, মানে মেইন কাৰণটো হৈছে কি, যিহেতু পূজা, পূজা টাইমত আপোনাৰ মানুহ ইমান নাপায় পূজা টাইমত, যিহেতু বাগানৰ পৰা আনিব লাগে, বাগানীয়া মানুহ আনিব লাগে। আৰু এটা কথা কি, মোক সেই যোৱাকালি ল'ৰা দুটাই কমেণ্ট কৰিছিলে যে দাদা আপুনি ভইচ অভাৰ যে কয়, ভইচ অভাৰটো বস্তুটো কেনেকৈ কৰে বা কি কথা, ইমান খৰকৈ যে কয় বস্তুটো কেলৈ কয়। আচলতে ভইচ অভাৰ কৰোঁতে ইমান মানে সহজ নহয়, আপোনাৰ এটা ভিডিঅ' আপোনালোকৰ তিনি মিনিট বা চাৰি মিনিট লাগে। কিন্তু মই এই চকীখনত বহি পেলাই আপোনাৰ এই ফেনখন লগাই আপোনাৰ নাই নাই বুলিও এক ঘণ্টা সময় মোৰ লাগি যায় সেই তিনি মিনিটৰ ভিডিঅ'টো ভইচ অভাৰ কৰোঁতে, মানে নিমিলে। আৰু মিলিলেও মানে আপোনাৰ ধৰি লওক কেতিয়াবা খৰ হৈ যাব বা কেতিয়াবা কিবা এটা কথা নাহে, ভইচ অভাৰ কৰাটো বহুত টান। গতিকে কোনোবাই যদি ভিডিঅ' বনোৱা, তোমালোকে ভইচ অভাৰ প্ৰথমতে নকৰিবা, এনেকেই বনোৱা। এতিয়া মই যেনেকৈ বনাইছোঁ, মাজে মাজে ভইচ অভাৰ কৰি থাকিবা, তেতিয়া পাছত যেতিয়া তোমালোকে এক্সপিৰিয়েঞ্চ বাঢ়িলে হৈ যাব, আৰু মানে ছফ্টৱেৰ লাগিব। সেইটো ঘৰ দেখিছেনে, ভাগি থাকিলে মানে। এতিয়া কথা হ'ল কি, আজি মানে মই পিছফালটো এইকাৰণে দেখাইছোঁ যে আগতে মানে মই চাকৰি নোপোৱা আগত ব্ৰইলাৰ ফাৰ্ম আছিলে মোৰ, আৰু কি কয় এতিয়া এই ফাৰ্মখন এনেই পৰি থাকে, এনেই আৰু। এতিয়া আপোনাৰ মানে কাম নাই বুলি ক'ব লাগিব আৰু, এতিয়া এনেই এনেই পৰি থাকে, আপোনাৰ কাৰেণ্টৰ পৰা ধৰি পেলাই এইবোৰ চব এইবোৰ এনেই গ'ল। কিন্তু হেৰি উঠিলে আৰু, মানে ফাৰ্মখনৰ যিমান পইচা খৰচ হৈছিলে সেই পইচা চব উঠি গ'ল। এতিয়া ভাবিছোঁ কি, অলপ বেলেগ টাইপৰ মই হেৰিটা ভাবিছোঁ, এইবোৰ চব খিচিং মিচিং হৈ আছে পিছফালটো, মানে এইকণো আপোনাৰ ভাঙো ভাঙো হৈ আছে ফাৰ্মখন, চাওক এইকণো ভাঙো ভাঙো হৈ আছে, দেখিছেনে, সেই বেকআপ বেণ্ড হৈ গ'ল সেইখিনি পৰা। আৰু এটা বস্তু ভাঙো ভাঙো হৈ আছে কি, মানে কোনদিনা ভাঙে ঠিক নাই, কোনদিনা ভাঙে ঠিক নাই, চাব দেই এই সূতাটো, চাওক এই সূতাটো, চাওক দেখিছেনে, চাওক কেনেকৈ বেকা হৈ গ'ল, চাওক কেতিয়া ভাঙে ঘৰটো, মানে কেতিয়া ভাঙে ঠিক নাই। সেইকাৰণে মানে ব্ৰইলাৰ পোহা বাদ, ব্ৰইলাৰো নোপোহোঁ আৰু মানে। আৰু এতিয়া টাইমো নহয় ব্ৰইলাৰ পুহিবলৈ, ভিডিঅ' বনালে ধৰি লওক কেতিয়াবা ক'ৰবাত ভিডিঅ' বনাবলৈ যাবলগীয়া হয়, সেইটো কথা। বাকী সেয়াই, আজি ভিডিঅ'টো বৰ বেলেগ টাইপৰ কৰা নাই, ক'লৈকো যিহেতু যোৱাও নাই, আজি এনেকৈ দিলোঁ ভিডিঅ'টো। ব'লকচোন পূজা আৰু হেৰিয়ে কি কৈছে, ছোৱালীজনীয়ে কি কৈছে চাই লওঁগৈ। ক'লে নে কিটাই টোপনি কৈ দিয়া, এই গাৰুটো কিছুমানে ভাবিব যে এই গাৰুটো বুলিব কেনেকুৱা ধৰণৰ গাৰু, এইটো আচলতে সৰিয়হৰ গাৰু। সৰিয়হৰ গাৰু হেনো ফুলে কি হয়, ইয়াত যদি মানে এনেকৈ মূৰটো পৰে নহয় ধুনীয়াকৈ, মানে হেৰি হৈ যায়, ইফাল সিফাল নাযায়, এই সৰিয়হবোৰ ওপৰফালে উঠি আহে, মানে মূৰটো বেকা বেকি হ'ব নিদিয়ে, হেনো মূৰটো সেই ছেফটো ভাল হয় বুলি কয়, সেইকাৰণে সৰিয়হ। আচলতে এইটো যিগৰাকী সেই মানে বাইদেৱে চিলাই দিছিলে, সেই বাইদেৱে অকণমান হেৰিকৈ চিলালে, ডাঙৰকৈ চিলালে, আৰু সৰিয়হ ইমান নাই, সেইকাৰণে আকৌ আমাৰ মায়ে এনেকৈ চিলাই দিলে এইটো গাৰু, সৰিয়হৰ গাৰু এইটো। হয় দিয়া, হয় দিয়া, হয় দিয়া, আহোন শুনজনী, এইবাৰ আমাৰ পূজা চা কি হ'ব, শুন হা শুন, আজি যাবানি নহ'লে, যাওঁ ব'লা, যাবানি? মই বাৰু চালোঁগৈ, দেৰগাঁৱতো চালোঁ, আমাৰ এই লোকেলতো চালোঁ, খালি পূজাৰহে এইবাৰ পূজা চোৱা নহ'ল। মই সেইকাৰণে কৈছোঁ তোমাৰ নামটো যিহেতু পূজা, সেইকাৰণে তুমি গ্লাছখনৰ মুখৰ আগতে লৈ ল'বা আৰু নিজকে চাই থাকা, পূজা দিয়া, খুৱাই দিয়া, একো নাখুৱাই দিয়া, চাইছে দেখিছে আমাৰ, শুন উ পোক আদিছে নেকি, শুনজনী চাওঁ এইফালে চাই দিয়া। বাৰু দিয়ক, আমাৰ ঘৰৰ ওচৰতো আকৌ পূজা হয়, তালৈ সন্ধিয়া টাইমত আজি গ'লোঁ, গৈ পেলাই আকৌ দেৱীমাক দৰ্শন কৰি ল'লোঁ, আৰু ঘূৰি আহোঁতে জেলপি আধা কেজি আৰু হাঁহ মাংস আধা কেজি তাৰপৰা আনি পেলাই ভাত খাজ আমি তেনেকেই খালোঁ। ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ, কেনেকুৱা লাগিলে জনাব পাৰিলে, পেজখন ফ'ল' কৰিবলৈ নাপাওঁ, এটা ভিডিঅ' লৈ মই আকৌ আহি আছোঁ আজিলৈ, তেন্তে ধন্যবাদ।